ইতিমধ্যে ৰাজ্যজুৰি ভদিয়া বানৰ সংহাৰী ৰূপ ইতিমধ্যে পৰিলক্ষিত হৈছে। ৰাজ্যৰ 15খন জিলাত ইতিমধ্যে কেইবাশ গাঁও ইতিমধ্যে ভদিয়া বানত ইতিমধ্যে পুত গৈছে। কেইবা হেক্টৰ কৃষিভূমি ইতিমধ্যে বানত পুত গৈছে। যথেষ্ট সংখ্যক ইতিমধ্যে লোকৰ বানত কবলত পৰিছে। যথেষ্ট সংখ্যক লোক বানৰ কবলত পৰিছে। আৰু এই মুহূৰ্তত আমি এটা খবৰ জনাইছোঁ যে গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বিপদসীমা ওপৰেৰে গৈছে ব্ৰহ্মপুত্ৰৰ পানী। ইতিমধ্যে বিপদসীমাৰ 21 চেণ্টিমিটাৰ ওপৰেৰে গুৱাহাটীত বৈছে ব্ৰহ্মপুত্ৰ জলৰাশি। আমি বৰ্তমান আছোঁ কাছাৰী জিলা উপায়ুক্তৰ কাৰ্যালয়, যিটো কেন্দ্ৰীয় জল আয়োগৰ যিটো কাৰ্যালয়, সেই কাৰ্যালয়ত যি বিপদসীমা ইতিমধ্যে অতিক্ৰম কৰিছে। অৰ্থাৎ গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলৰাশি বৰ্তমান যি বিপদসীমা, সেই বিপদসীমাৰ 21 চেণ্টিমিটাৰ ওপৰেৰে বৰ্তমান বৈছে। বৰ্তমান গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ জলৰাশি হৈছে 49.689 মিটাৰ। অৰ্থাৎ গুৱাহাটীত যি বিপদসীমা 49.6, গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ বিপদসীমা হৈছে 49.68। আৰু তাৰ বিপৰীতে বৰ্তমান গুৱাহাটীত ব্ৰহ্মপুত্ৰৰ পানী উফন্দি বৰ্তমান ব্ৰহ্মপুত্ৰত গুৱাহাটীৰ পানী এতিয়া ইতিমধ্যেই ব্ৰহ্মপুত্ৰৰ পানী গুৱাহাটীত 21 চেণ্টিমিটাৰ ওপৰেৰে বৈ 49.89 মিটাৰলৈ ইতিমধ্যে অতিক্ৰম কৰিছে। আৰু প্ৰতি ঘণ্টাত ইতিমধ্যে 1 পৰা 2 চেণ্টিমিটাৰৰ ওপৰলৈকে পানী যিটো বৃদ্ধি পাই আছে। গতিকে আচলতে লক্ষ্য কৰিব পাৰি যে আগন্তুক যদি এটা বা দুটা দিনত যদি বৰষুণৰ মাত্ৰা ৰাজ্যত অব্যাহত থাকে, উজনিত যিদৰে আচলতে বৰষুণৰ মাত্ৰা বৃদ্ধি পাইছে, তেনেকৈ যদি বৰষুণৰ মাত্ৰা বাঢ়ি থাকে আৰু অধিক আচলতে জলপৃষ্ঠ উফন্দি উঠাৰ সম্ভাৱনাই প্ৰবল। আৰু এই মুহূৰ্তত কেন্দ্ৰীয় জল বোৰ্ডৰ যিসমূহ কৰ্মচাৰী, তেওঁলোকে এটাই সাৱধানবাণী দিছে যে গুৱাহাটীৰ যিসমূহ নৈপৰীয়া ৰাইজ, যিসমূহ গুৱাহাটীৰ পাৰ্শ্বৱৰ্তী ঠাইৰ যিসমূহ নৈপৰীয়া ৰাইজ, তেওঁলোকে অনাহকত যাতে আচলতে নৈ কাষত তেওঁলোকে নাথাকে বা নৈ যিটো বিপদসীমা ইতিমধ্যে ব্ৰহ্মপুত্ৰৰ উফন্দি উঠিছে গুৱাহাটীত। গতিকে যাতে ব্ৰহ্মপুত্ৰৰ ওচৰত যাতে কোনো ধৰণৰ আচলতে তেওঁলোকে অহা যোৱা আদি তেওঁলোকে বাৰণ কৰে, কাৰণ যিকোনো মুহূৰ্তত পানী আৰু অধিক উফন্দি উঠিব পাৰে। ইতিমধ্যেই দেখা পোৱা গৈছে যে ৰাজ্যৰ উজনিত যথেষ্ট ইতিমধ্যে কবলত পৰিছে, বানৰ কবলত পৰিছে 15খনকৈ জিলা। পুনৰ কৈছোঁ 15খনকৈ জিলাৰ কেইবা হেক্টৰ কৃষিভূমি ইতিমধ্যেই বানৰ কবলত পৰিছে। কেইবা শতাধিক গাঁও ইতিমধ্যে বানৰ কবলত পৰিছে। যথেষ্ট সংখ্যক কৃষিভূমিৰ লগতে আচলতে বানত উটি গৈছে বহু জীৱ জন্তু, আৰু লগতে খেতিপথাৰ নষ্ট হৈছে। গতিকে এই সময়ছোৱাত ব্ৰহ্মপুত্ৰ জলপৃষ্ঠ যিটো বৃদ্ধি পাইছে, একে পৰিপ্ৰেক্ষিতত কেন্দ্ৰীয় জল আয়োগৰ এই সতৰ্কবাণী যে গুৱাহাটীত ইতিমধ্যে পানী বৃদ্ধি পাইছে আৰু বিপদসীমাৰ 21 চেণ্টিমিটাৰ ওপৰে যিটো ব্ৰহ্মপুত্ৰৰ পানী আজি বোৱা পৰিলক্ষিত হৈছে। আৰু প্ৰতি ঘণ্টাত যিটো পানী বৃদ্ধি পাই আছে। গতিকে লুইতপৰীয়া ৰাইজক আচলতে এই সতৰ্কবাণী প্ৰেৰণ কৰিছে কেন্দ্ৰীয় জল আয়োগৰ কৰ্মচাৰীসকলে। নিশ্চয়কৈ প্ৰণীতা, ইতিমধ্যে যিটো ক'ভিড প্ৰট'কল অনুসৰি যিসমূহ ফেৰী, সেই ফেৰী যিসমূহ সৰু যিসমূহ ভুটভুটি, সেইসমূহ ইতিমধ্যে বন্ধ কৰি ৰখা হৈছে। আৰু নাও চলাচলো ইতিমধ্যে বন্ধ কৰি ৰখা হৈছে, কাৰণ ক'ভিডৰ পৰিপ্ৰেক্ষিতত যিহেতু যিসমূহ ভুটভুটি, সেই ভুটভুটিসমূহ চলিবলৈ দিয়া হোৱা নাছিল। আৰু যিহেতু এতিয়া পানী বৃদ্ধি পাইছে, গতিকে নাও চলাচলৰ আচলতে কথা ইতিমধ্যেই নাহে। আৰু যিহেতু বন্ধই হৈ আছে ফেৰী যিহেতু ভুটভুটি সেৱা ইতিমধ্যেই বন্ধ হৈ আছে গুৱাহাটীত। আৰু বিপদসীমা অতিক্ৰম কৰাৰ লগে লগে আৰু অধিক সাৱধানহে আচলতে হোৱা পৰিলক্ষিত হ'ব। আৰু আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ পৰা হয়তো আজি বা কালিৰ ভিতৰত পুনৰ নিৰ্দেশ প্ৰকাশ কৰিব যে যিহেতু ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি পাইছে, কোনো ধৰণৰ যাতে ব্ৰহ্মপুত্ৰত
সেৱা যাতে তেওঁলোকে চলাচল কৰিবলৈ অনুমতি নিদিব কাৰণ আমি প্ৰতিবাৰ লক্ষ্য কৰিছোঁ যে যেতিয়াই ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি পায় আভ্যন্তৰীণ জল পৰিবহণ বিভাগে তেতিয়াই আচলতে ফেৰী চলাচলত তেওঁলোকে অনিৰ্দিষ্টকাললৈ তেওঁলোকে ফেৰী চলাচল সেৱা তেওঁলোকে বন্ধ ঘোষণা কৰে আৰু এইবাৰ যিহেতু ক'ভিড প্ৰট'কলৰ বাবে ইতিমধ্যেই যি ভুটভুটি সেৱা যি নাও সেৱা ইতিমধ্যেই বন্ধ হৈ আছে ব্ৰহ্মপুত্ৰৰ গুৱাহাটীৰ পৰা উত্তৰ গুৱাহাটীলৈ কোনো ধৰণৰ ভুটভুটি বা ফেৰী সেৱা ইতিমধ্যেই এই সময়ছোৱাত বন্ধ হৈ আছে গতিকে ব্ৰহ্মপুত্ৰৰ পানী বৃদ্ধি পোৱাৰ পাছতো ফেৰী চলাচল আৰু অনিৰ্দিষ্টকাললৈ বন্ধ হোৱাৰ সম্ভাৱনাই প্ৰকট হৈ পৰিছে